গুড মৰ্ণিং। আজি আমাৰ কভলামত অন্তিমটো দিন আৰু এতিয়া ৰাতিপুৱা 5টা বাজিছে। আমি যাবলৈ ওলাইছোঁ বিচলৈ, কাৰণ আমাৰ হোটেলখনৰ ওচৰতে বিচখন আছে বুলি কৈছোঁৱে। গতিকে 5টা বজাৰ ভিউটো এবাৰ চাই আহোঁ। সন্ধিয়াৰ দেখিছোঁ, ৰাতি দেখিছোঁ, আৰু ৰাতিপুৱা 5টা বজাত এয়া আমি সাগৰৰ পাৰত উপস্থিত হৈছোঁ। আৱাজ চাওকচোন, কি সুন্দৰ আৱাজ, একেবাৰে সাগৰৰ আৱাজক ঢৌক মানিব লাগিব। হয়তো লাইট হাউচ, আৰু লাইট হাউচৰ পৰাই ৰাতি ধুনীয়াকৈ জাহাজবিলাকে ছিগনেল পায়। আৰু আমি বিচৰ পৰা আহি এতিয়া ৰেডি হৈছোঁ এলেপ্পিলৈ। আজি আমি এলেপ্পিত থাকিম, হাউচ বোটত থাকিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, ধুনীয়াকৈ গম পাই যাব। এয়া গৈ থাকোঁতে আমি এটা হাৰ্বাৰ পালোঁ, আৰু হাৰ্বাৰৰ পৰা এখন ধুনীয়া দলং আছে। সেই দলংখনৰ ওপৰেৰে গ'লোঁ, ভাল লাগিলে চাই পেলাই। চাৰিওফালে জাহাজবিলাকে ৰখি আছে লোডিং আনলোডিং কৰিবৰ কাৰণে, আৰু ঠাইখিনি বহুত ধুনীয়া। আৰু গৈ এটা সাগৰৰ পাৰো পালোঁ। সাগৰৰ পাৰটো ধুনীয়া কাঠেৰে বান্ধা আছে। তাৰ ওচৰত হোটেল এখন আছে, তাতে আমি এনজয় কৰিলোঁ অকণমান। এইবিলাক দেখিছেনে? হোটেলখন সাগৰৰ একেবাৰে পাৰতে আছে। আমি ইয়াতে কিবা কিবি খাই ল'ম এতিয়া। Yes. What is the name? Avial, Thoran, Kappa, Pachadi. Same items. Same items. Same items. This is inji puli. Inji puli. Puli inji. Salad. Salad. And rice. Four meals. Distribute this one in banana. এতিয়া আমি অকণমান এয়া গজা খুৰমা টাইপৰ কিবা কিবি খাইছোঁ। এইবিলাক দেখিছে নেকি? ডাঙৰ ডাঙৰ টেষ্টি হয়, পেট ভৰি গৈছে। কিন্তু নাম চাম কৈছিল, বুজি নাপালোঁ একো, গতিকে ক'ব নোৱাৰিলোঁ নামটো। আৰু এই খাই চাহ তাহ খাই উঠি আকৌ আমি যাত্ৰা আৰম্ভ কৰিলোঁ। এতিয়া আমি এলেপ্পি পামেই, আৰু বেছি টাইম নাই। এতিয়া আমি হাউচ বোটত থাকিম। আৰু এয়া কানালছ, যোনবিলাক আলেপ্পি বেকৱাটাৰ্ছৰ পৰা আহিছে, য'ত এতিয়া আমি যাই আছোঁ। আৰু হাউচ বোটত থাকিম। বহুতে এইটোক নদী বুলি ভাবিব, কিন্তু এইটো পূৰা নদী নহয়। আৰু এই কানালছৰ সেপাৰে যে ঘৰবিলাক আছে, এইবিলাক ঘৰত যোৱাৰ কাৰণে একো ৰাস্তা চাস্তা নাই। ইয়াতে আপুনি বোট ল'ব, বোটটো নিজে চলাই পেলাই পাৰ হৈ গৈছে। ইয়াতে দেখিছেনে মানুহবিলাকে যাই আছে। আৰু আমি এতিয়া পাই গ'লোঁ। এতিয়া চবৰে দেখি পেলাই ভাল লাগি গৈছে। আৰু দেখিছেনে সেইফালে হাউচ বোট যাই আছে। আৰু এই দলংটো যে, এই দলংটো হ'ল মতলব গাড়ীখন পাৰ কৰি পেলাই তাতে ৰখি পেলাই হাউচ বোটৰ কাৰণে ৰখা। হাউচ বোটে তোমাক লৈ গুচি যাব। আৰু এইবিলাক দেখিছেনে ডাঙৰ ডাঙৰ হাউচ বোট, বেলেগ বেলেগ। আৰু এইখন হ'ল আমাৰ হাউচ বোট গল্ডেন ক্ৰুজ, দেখিছেনে? আৰু এতিয়া আমাৰ লাগেজবিলাক গাড়ীৰ পৰা নামাই আছে, আৰু মানুহ আছে আমাৰ হাউচ বোটত কি আছে। Coming. উঠিয়ে আমি আৰু একো চোৱা নাই, খালি ফটোশ্বুটত লাগি গ'লোঁ। চাৰিওফালে হাউচ বোট, পানীৰ ওপৰত কেনেকুৱা ধুনীয়া দৃশ্য, একেবাৰে দেখি পেলাই ভাল লাগি গৈছে। লাইফত ফাৰ্ষ্ট টাইম আমি হাউচ বোটত থাকিম, আৰু এক্সপিৰিয়েঞ্চটো কেনেকুৱা নাজানো, আৰু এক্সাইটমেণ্ট এটা লাগি আছে। কেনেকুৱা লাগিব নাজানো। আৰু এয়া আমাৰ কাৰণে পাইনএপল জুচ ৰেডি কৰি থৈছিলে। আৰু আমি এতিয়া লাগেজ চাগেজ একো ৰুমত সোমোৱা নাই, খালি ভিডিঅ' কৰিছোঁ, ফটো উঠিছোঁ, সিমানখিনিয়ে আৰু। গতিকে আগলৈকে চাই থাককচোন। ধুনীয়াকৈ দুটা বেচিন আছে। আৰু এতিয়া আমি ৰুমবিলাক অকণমান চেক কৰি লওঁ। লাগেজবিলাকতো আমি সোমোৱাই নাই, লাগেজবিলাক বাহিৰতে আছে। আহিয়ে একেবাৰে ফটোশ্বুটত লাগি গ'লোঁ। এতিয়া অকণমান বোটখন চাই লওঁ বাৰু। এইটো এটা ৰুম, আৰু এইটো এটা ৰুম, আৰু নেক্সট আৰু বাকী আছে চাওঁ বাৰু। নেক্সট আৰু এটা ৰুম আছে, এইটো এটা ৰুম আছে। আৰু এতিয়া এইফালে বা কি আছে, এইফালে কিটচেন আছে। কিটচেনটো বাৰু চাওঁ। ময়ো আজি ফাৰ্ষ্ট দেখিছোঁ, আপোনালোকে মোৰ লগতে ফাৰ্ষ্ট চাই লওক। ৱাও, ধুনীয়া কিটচেন একেবাৰে। আমাৰ ঘৰতে এনেকুৱা ধুনীয়া কিটচেন নাই। কাঠেৰে কি ধুনীয়াকৈ বনাইছে ন। এইবিলাক বাউলবিলাক কি ধুনীয়াকৈ সজাইছে, বনচাইনাৰে হয় চববিলাক। ৱাও, মডুলাৰ কিটচেনৰ দৰে একেবাৰে ধুনীয়া বনাইছে বোটতে। হাউচ বোটত ইমান ধুনীয়া কিটচেন। আৰু এইটো বাহিৰৰ পৰিৱেশ। আৰু আমাৰ এয়া বেডৰুম, ধুনীয়াকৈ ৰাখিছে দেই। আৰু পৰ্দাখন খুলি দিয়ে পূৰ্বাই টেম্পুখন দেখাবলৈ। আৰু এইটো ৱাছৰুম আমাৰ, নহয় চৰি, এইটো এটা বেডৰুম। এইটো এটা বেডৰুম, ধুনীয়া।
আৰু এইফালে আছে নেকি ৱাছৰুম, এইটো ৱাছৰুম আছে। চাওক কি ধুনীয়া, হাউচ বোটৰ ওপৰতে কাঠৰ ওপৰতে কি ধুনীয়াকৈ চবখিনি ফেচিলিটিজ দিছে একেবাৰে, কিটচেন, বেডৰুম। আৰু আমাৰ যাত্ৰা ষ্টাৰ্ট হৈ গ'ল। এতিয়া আমাক ঘূৰাই থাকিব, কিমান দূৰ ক'ত ঘূৰাই নাজানো আমি আকৌ। তেখেতে এতিয়া বোটখন ষ্টাৰ্ট দিলে আৰু এতিয়া আমি গৈ আছোঁ। ধুনীয়াকৈ এনজয় কৰিম পৰিৱেশটো আমাৰ লগতে, আপোনালোকেও এনজয় কৰক। আৰু আমি চলন্ত বোটত এয়া খানা খাবলৈ ৰেডি হৈছোঁ। কেনে মজা চাওকচোন, বোটখন গৈ আছে আৰু আমি খানা খাম। কেনেকুৱা ধুনীয়াকৈ খানা বনাই দিছে, সাগৰীয় মাছ তাছ। আৰু চাওক এয়া বোট অহা যোৱা কৰি আছে, বেলেগ বোটবিলাক, আৰু আমি ইয়াতে খানা খাবলৈ ৰেডি হৈছোঁ। আমাৰখনো গৈ আছে। কেনেকুৱা মজা লাগিছে ন? ভাবকচোন আপোনালোকে মোৰ লগতে, আপোনালোকেও ফিল কৰক। আকৌ ঘূৰি যাবলৈ মন যায়। আহিলেও তাৰ পৰা, কিন্তু এতিয়া আকৌ যাবৰ মন গৈছে। আৰু এনেকুৱা সাগৰীয়া মাছবিলাক দিছে। মই বোলে মাছটো খাব নাজানিলোঁ, বুদ্ধৰ আপত্তি একেবাৰে। আৰু সিহঁতেতো একদম বুদ্ধই কি কৈছে, বোটত উঠাতো মানে এক্সপেক্টেশ্যন নাছিলে, কিন্তু এনেকৈ যে থিয় হৈ বোটৰ আগত গৈ চলন্ত বোটত ভাত খাব পাৰিম ভাবাই নাছিলোঁ আৰু। গতিকে ইয়াতে ডাইনিঙত আৰু ভাত নাখালে, ইয়াতে বোটৰ সন্মুখত বহি বহি ভাত খাইছে। বোট গৈ আছে, ভাত খাই গৈ আছে। এক্সপেক্টেশ্যনৰ বোলে বাহিৰত পাই গ'ল তাৰমানে, ইমানখিনি ভাবাই নাছিল। আৰু ইয়াত ধুনীয়াকৈ টিউববিলাক ৰাখি দিছে ছেফটিৰ কাৰণে। আমি যে কিতাপত পঢ়ি থাকি কাৰণে এইবোৰ হাউচ কৰে। খানা চানা খাই উঠি এতিয়া আমি ওপৰৰ তালাটোলৈ আহি গ'লোঁ। 2টা ফ্ল'ৰ আছে, ওপৰত আৰু এটা আছে। আমি একদম ওপৰত আহি গ'লোঁ। এতিয়া ওপৰত ইয়াতে বহি চাওকচোন দৃশ্য। সেইখন বোটৰ মানুহবিলাকে এইখন বোটক চাইছে, এইখন বোটৰবিলাকে সেইখন বোটক চাইছে। এনেকুৱা মজা, পানীৰ ওপৰত এনেদৰে আছোঁ আমি। এতিয়া আমাক বোটখনে সিটো পাৰলৈ লৈ গৈছে, আৰু সিটো পাৰত আমাৰ বোটখন চপাই দিব। আৰু তাতে অকণমান কিবা কিবি বজাৰ চজাৰ কিবা কিবি কিনিব পায় নেকি নাজানো বাৰু। কৈছে যে তেখেতসকলে, পাইলটজনে কৈছে যে আপোনালোকে নামি তাতে অকণমান ঘূৰিব পাৰিব আৰু। গতিকে আমি গৈ আছোঁ। এইবিলাক বোট ঘূৰি আছে চাৰিওফালে। বোটৰ হাউচ বোটৰ মানুহবিলাকে এই বোটত ঘূৰি মানে এখন ঘূৰাই লৈ আহে ধুনীয়াকৈ। পইচা দিব লাগে। আমিও চাওঁ উঠো নেকি, কৰি আছোঁ। আমি স্পীড বোটত যাম বুলি মন ঠিক কৰিলোঁ, আৰু আমাৰ পাইলটজনক ফোন কৰি দিছে, আৰু লগে লগে আহি গৈছে। এতিয়া লাইফ জেকেট দিছে তেখেতে। লাইফ জেকেট পিন্ধি এতিয়া সকলোৱে ৰেডি হ'ব। পাৰ মেম্বাৰ 300। গতিকে ইহঁত তিনিটা যাই ল'ব, তাৰে পিছত মই যাম। মোৰ প্ৰথমতে অকণমান ভয় লাগি আছে বাৰু, সিহঁতে যাই আহকচোন, তাৰে পিছত সিহঁতৰ পোৱাৰ পিছত যাম। কাৰণ এইবিলাকত উঠা এক্সপিৰিয়েঞ্চ একেবাৰে নাই। হাউচ বোটৰো নতুন এক্সপিৰিয়েঞ্চ, স্পীড বোটৰো নতুন এক্সপিৰিয়েঞ্চ। এতিয়া অকণমান ল'ম ৰ'ব এক্সপিৰিয়েঞ্চবিলাক। সিহঁতে যাই আহকচোন বাৰু, সিহঁতে যাই কেনে লাগে কওক। সিহঁত আহিল, এইবাৰ আমি গৈছোঁ। ঘূৰা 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 ঘূৰা।
হৈ গ'ল। এতিয়া অকণমান নাওখন চপাই দিছে ছাইডত আৰু আমি সিটো পাৰে গৈ অকণমান খোজকাঢ়ি যাম। কি দেখো চাওঁ বাৰু, বিশেষ একো নাই যেন লাগিছে, খালি ৰিজৰ্ট কিছুমান আছে আৰু মাছমৰীয়াৰো কিছুমান নাও আছে তেনেকুৱা। অকণমান লেট দিছে বাটে কৰিছে। ইমান ভিউ উঠিলে বেলেগ নাই বুলি জানো। ইমান ভিউ উঠে ইমান নাই নাও উঠি যাব কাষেদি আহিলে নাও কেৰালা আহিলে বৌৰি মাছ এতিয়া গধূলি হৈ গ'ল। গধূলি আকৌ চাহ পকৰা এইবিলাক বনাই দিছে আমাক বোটতে। তেখেতসকলে বনাইছে, তেখেতসকলৰ কুক আছে, 3জন মানুহ আছে, এজন পাইলট, এজন হেল্পাৰ আছে। এতিয়া ৰাতিৰ দৃশ্য ধুনীয়াকৈ ইয়াতে ডান্স চান্স কৰিব পাৰি, গান চান বাজি থাকে। अभी तो ये पहली मंजिल है, तुम तो अभी के घबरा गए, मेरा क्या होगा सोचो तो मेरे दिल के चैन आए मेरे दिल को दुआ कीजिए। এতিয়া ৰাতি 7টা বাজিছে আৰু এখেতে আমাৰ কাৰণে এয়া খানা ৰেডি কৰি আছে। এইবাৰ চিকেন বনাব। দিনততো সাগৰীয় মাছ আৰু কিবা কিবি খালোঁ, এতিয়া চিকেন বনাব আৰু এতিয়া মোক দেখাই আছে কি কি বনাইছে। ধুনীয়াকৈ বনাই চাফা তাফা কৰি ৰাখে। চাওকচোন কিটচেনটো সঁচাই দেই, বহুত ধুনীয়া কিটচেন। এয়া কি ধুনীয়াকৈ ৰেডি কৰি দিছে, ভেন্দি ভাজিছে। অকণমান ৰাতিৰ পৰিৱেশটো দেখাই দিলোঁ ওপৰৰ পৰা। ধুনীয়াকৈ লাইটিং চাইটিং কৰি ৰাখিছে বিল্ডিংবিলাক। আৰু আমি এতিয়া বাইকটো ৰখি আছে আৰু ফ্ৰিজ টিজো আছে, দেখিছে হাউচ বোটত কি ধুনীয়াকৈ। কিটচেনটো সঁচাই ধুনীয়া। আৰু আমি এতিয়া খানা খোৱাত লাগি গ'লোঁ। চিকেন বনাইছে, ভেন্দি ভাজিছে, চাটনি বনাইছে, বনাই তেখেতে। এতিয়া মই অকণমান বোটখনৰ পৰিৱেশটো আকৌ শেষত এবাৰ দেখাই দিওঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিম। আগৰ ভিডিঅ'বিলাক চাই থাকিব। এইটো মোৰ ফাৰ্ষ্ট ৰুম, আমাৰ বোটখনৰ, আৰু এইটো ছেকেণ্ড ৰুম। ইয়াতে 3টা ৰুম আছে, বেডৰুম, আৰু এইটো 3rd নম্বৰ। আৰু এতিয়া আমি ওপৰত যাম, ওপৰৰ অকণমান দৃশ্যটো দেখাই দিম। আজিলৈ আহিছোঁ, বাই বাই, গুড নাইট। আগৰ ভিডিঅ'বিলাক চাই থাকিব আৰু ভিডিঅ'বিলাক লাইক কৰিবলৈ একেবাৰে পাহৰি নাযাব। ইমান কষ্ট কৰি চায়ে, গতিকে এটা লাইক মাৰি দিবচোন, মোৰো ভাল লাগে। আৰু এয়া আৰু বৰষুণ পৰিছিল, গতিকে অকণমান থাকি দিছে। আজিলৈ বাই বাই।